নমস্কার ডিডি আর্থ চ্যানেললৈ সকলোকে স্বাগতম জানাইছো। কনসেপ্ট ভিডিওত আজি আমি পৃথিবীৰ অন্তৰভাগ সম্পর্কে জানিম, ইন্টেরিয়র অব দ্য আর্থ। এই ভিডিওটোত আজি আমি পৃথিবীৰ অন্তৰভাগ সম্পর্কে সকলো কথা জানিম, যাক আমি ইন্টেরিয়র অব দ্য আর্থ বুলিও জানো। আৰু এই ইন্টেরিয়র অব দ্য আর্থ মানে পৃথিবীৰ অন্তৰভাগ সম্পর্কে জানিবলৈ যাওঁতে কি তথ্যৰ সহায় লোৱা হৈছে বা বিজ্ঞানীসকলে কি তথ্যৰ ওপৰত কি সোর্সৰ ওপৰত ভিত্তি কৰি আমাৰ পৃথিবীৰ অন্তৰভাগটো কেনেধৰণৰ হৈছে এই বিষয়ে ক'বলৈ বিচাৰিছে। এই তথ্য সম্পৰ্কেও আমি জানিম। এতিয়া পৃথিবীৰ অন্তৰভাগ বুলি কওঁতে কেইটামান ভাগত ভাগ কৰা হৈছে। সেইবোৰ হৈছে খোলা বা ভূতক ক্ৰাষ্ট বুলি কয়, কাক কয় মই জনাম। মেণ্টল, এই সম্পৰ্কেও আমি সবিশেষ জনাম। কেন্দ্ৰমণ্ডল, কোৰ। তাৰপিছত এই ক্ৰাষ্ট, মেণ্টল বা কোৰ, খোলা বা ভূতক, মেণ্টল আৰু কেন্দ্ৰমণ্ডল, এইসমূহক আকৌ ছিয়াল, সীমা আৰু নিফে বুলি জনা যায়। এই ছিয়াল, সীমা আৰু নিফে এই ভাগকেইটা জনা যায় এই ভাগসমূহত থকা মূল উপাদানসমূহৰ ওপৰত নিৰ্ভৰ কৰি। এই আটাইবোৰ আমি জনাৰ পিছত আমি মডেল এম চি কিউ সম্পৰ্কেও কিছু কথা এই ভিডিঅ'টোত তোমালোকক জনাম। গতিকে ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা। এতিয়া পৃথিবীৰ অন্তৰ্ভাগ, পৃথিবীৰ অন্তৰ্ভাগ বুলি ক'লেনো কি বুজা যায় এই সম্পৰ্কে প্ৰথমতে ক'বলৈ লোৱা হৈছে। ইণ্টেৰিয়ৰ অৱ দ্য আৰ্থ, ইয়াৰ আগৰ কনচেপ্ট ভিডিঅ'সমূহ যদি তোমালোকে একাদিক্ৰমে চাইছা তেতিয়াহ'লে পৃথিৱী সম্পৰ্কে এটা ভাল ধাৰণা তোমালোকে লাভ কৰি ৰাখিছাই। এতিয়া আমাৰ পৃথিৱীখন গোলাকাৰ বা ঘূৰণীয়া। এই পৃথিৱীখনৰ আমি ওপৰৰ ভাগটোৰ কথা কোৱা নাই, আমি মাটিৰ পৰা ভিতৰৰ ভাগটো, অৰ্থাৎ মাটি খান্দি আমি তললৈকে যদি গৈ থাকোঁ তেনেহ'লে একেবাৰে তলৰ বিন্দুলৈকে, অন্তৰ্ভাগলৈকে আমি কি পাই গৈ থাকিম বা আমাৰ পৃথিৱীৰ ভিতৰৰ ভাগত কি উপাদান আছে এই সম্পৰ্কে এই ভিডিঅ'টোত কোৱা হ'ব। আৰু এইবিলাকেই হৈছে পৃথিৱীৰ অন্তৰ্ভাগ। এতিয়া আমাৰ পৃথিৱীখন যদি এনেধৰণে এই শ্বেপটোৰ দৰে কাটি দিয়া হয় তেতিয়াহ'লে এনেধৰণৰ দেখা যায়, মানে উপৰিভাগ ছলিড মেটেৰিয়েল থাকে, মানে কঠিন বা গোটা এনেকুৱা পদাৰ্থ থাকে, আৰু যিমানে ভিতৰলৈ যোৱা যায় সিমানেই জুলীয়া পদাৰ্থ পোৱা যায়। ওপৰৰখিনি কঠিন হৈ থাকে কাৰণ এইখিনি শীতল হৈ ঠাণ্ডা হৈ গোট মাৰি গৈছে আৰু ভিতৰৰ অংশ এতিয়াও গৰম হৈ আছে। এতিয়া এটা উদাহৰণ ক'লে তোমালোকে সহজে বুজি পাবা। আমি যেতিয়া আলু, কচু ইত্যাদিবোৰ জুইত পুৰি দিওঁ তেতিয়া পুৰি দিয়াৰ ফলত জুইৰ পৰা উঠাই অনাৰ লগে লগে আমি ওপৰৰ অংশটো চুব নোৱাৰা ধৰণে গৰম হৈ থাকে। লাহে লাহে এই ওপৰৰ ভাগটো, মানে আলুৰ বাকলিটো হওক বা কচুৰ বাকলি অংশ, এই অংশখিনি শীতল হৈ যায়, মানে ঠাণ্ডা হৈ যায়। আৰু ঠাণ্ডা হোৱাৰ ফলত ই ওখ চাপৰ এনেকুৱা সোতোৰা সোতোৰ হৈ যায় ওপৰৰ বাকলিভাগ। ঠিক একেদৰে সূৰ্যৰ পৰা আমাৰ পৃথিৱী যেতিয়া সৃষ্টি হৈছিলে, ভাঙি আহি আমি আগৰ কিছুমান মতবাদত পাইছিলোঁ, নিহাৰিকা মতবাদেই হওক বা অন্যান্য যিবোৰ আলোচনা কৰিছোঁ সেই মতবাদবিলাকত, যে পৃথিৱীৰ একো একোটা অংশ ভাগ হৈ আহি পেলাই এনেকৈ গ্ৰহবোৰৰ উৎপত্তি হৈছিলে। আৰু সেই সোতোৰা সোতোৰ যদি আমি আলুটোৰ ক্ষেত্ৰত চাওঁ তেনেহ'লে ডাঙৰ পৃথিৱীখনৰ ক্ষেত্ৰত সেই সোতোৰা সোতোৰ ওখ অংশবিলাক পাহাৰ হ'ব, চাপৰবিলাক মহাসাগৰ হ'ব বা সমতল হ'ব, এনেধৰণে আমি ভাবিব পাৰোঁ। এতিয়া আলু বা কচুটোৰ ক্ষেত্ৰত যেনেকৈ ওপৰৰ ভাগটো শীতল হৈ যায় কিন্তু আমি ভাঙি দি বা লগে লগে পিটিকা কৰি আমি খাব নোৱাৰোঁ, কাৰণ ভিতৰৰ অংশটো বহু বেছি গৰম হৈ থাকে, কাৰণ ভিতৰলৈ পৰা তাপখিনি বাহিৰলৈ ওলাব নোৱাৰে। একেদৰে আমাৰ পৃথিৱীৰ অন্তৰ্ভাগো বৰ্তমানেও বহু উষ্ণতাত আছে আৰু সেইকাৰণে সেই উষ্ণতাত কোনো পদাৰ্থই গোটা হৈ থাকিব নোৱাৰে, সকলোবিলাক জুলীয়া বা এনেধৰণৰ অৱস্থাত আছে। এতিয়া এই তথ্যসমূহ, এই যে আমি কৈ আছোঁ পৃথিৱীৰ অন্তৰ্ভাগত এনেধৰণৰ উপাদান আছে বা এইবোৰ জুলীয়া অৱস্থাত আছে, এই তথ্যবোৰ আমি কেনেকৈ পাইছোঁ, চ'ৰ্চেছ অফ ইনফৰ্মেশ্যন, আমি এই ইনফৰ্মেশ্যনবোৰ কেনেকৈ পাইছোঁ। কিছুমান চ'ৰ্চ আছে ডাইৰেক্ট চ'ৰ্চ, মানে প্ৰত্যক্ষ কিছুমান উৎস আছে, আৰু কিছুমান আছে পৰোক্ষ, ইনডাইৰেক্ট চ'ৰ্চ। ডাইৰেক্ট আৰু ইনডাইৰেক্ট মানে আমি কিছুমান কথা পোনপটীয়াকৈ জানিব পাৰিছোঁ আৰু কিছুমান আওপকীয়াকৈ বা পৰোক্ষভাৱে জানিব পাৰিছোঁ। ডাইৰেক্ট চ'ৰ্চ, প্ৰত্যক্ষভাৱে আমি কেনেকৈ জানিব পাৰিছোঁ, খনন, বিন্ধন, আগ্নেয়গিৰি, উদগিৰণ ইত্যাদিৰ জৰিয়তে। মাইনিং, আমি যেতিয়া মাইন কৰোঁ বা মাটি অংশ খান্দি খান্দি তললৈকে চাওঁ বা ড্ৰিল কৰোঁ, যেনেকৈ পেট্ৰলিয়াম এইবিলাক উলিওৱা হয়
মাটি খান্দি উলিওৱা হয় বিন্ধন কৰা হয় ড্ৰিলিং কৰা হয় ড্ৰিলিংৰ জৰিয়তে খাৰুৱা তেল উদঘাটন কৰা হয় প্ৰাকৃতিক গেছ উদঘাটন কৰা হয় এনেধৰণৰ কামবিলাকৰ জৰিয়তে আমি পৃথিৱীৰ অন্তৰ্ভাগৰ বিষয়ে কিছু কথা জানিব পাৰোঁ আগ্নেয়গিৰি উদগিৰণ এইটো এটা প্ৰাকৃতিক পৰিঘটনা আৰু এই প্ৰাকৃতিক পৰিঘটনা বা ভলকেনিক ইৰাপশ্যনৰ জৰিয়তেও পৃথিৱীৰ অন্তৰ্ভাগত কেনেধৰণৰ উপাদান আছে সেই সম্পৰ্কে আমি জানিব পাৰোঁ আৰু এই আটাইবোৰকে আমি ডাইৰেক্ট চ'ৰ্চ বা প্ৰত্যক্ষ উৎস বুলি কৈছোঁ ইয়াৰ পাছত আহিলে পৰোক্ষ উৎস ইনডাইৰেক্টলি আমি কেনেকৈ জানিব পাৰোঁ কাৰণ প্ৰত্যক্ষভাৱে একেবাৰে ভিতৰৰ অংশলৈকে যোৱাটো সম্ভৱ নহয় কাৰণ সেইবোৰ অতি গৰম অৱস্থাত আছে আৰু বহু দূৰলৈকে আছে বহু কিলোমিটাৰ আমি তললৈকে যাব লাগিব গতিকে এনেকৈ পোনে পোনে যোৱাটো সম্ভৱ নহয় গতিকে আমি পৰোক্ষ উৎসৰ সহায় ল'বলগীয়া হয় পৰোক্ষ উৎসবোৰ এটা হৈছে ভূমিকম্পৰ তৰংগ মই যেতিয়া তোমালোকক ভূমিকম্প সম্পৰ্কে আলোচনা কৰাম তেতিয়া তোমালোকে এই ভূমিকম্পৰ যে কিছু তৰংগ আছে এই সম্পৰ্কে জানিব পাৰিবা এই ভূমিকম্পৰ তৰংগবোৰ সকলোবিলাক তৰংগ সকলো উপাদানৰ মাজেদি যাব নোৱাৰে এনেকুৱা কিছুমান তৰংগ আছে যিসমূহ কেৱল গোটা উপাদানৰ মাজেদিহে যাব পাৰে জুলীয়া মাজেদি যাব নোৱাৰে গতিকে সেইসমূহ তৰংগৰ জৰিয়তে আমাৰ পৃথিৱীৰ অন্তৰ্ভাগৰ বিষয়ে সবিশেষ জানিব পাৰোঁ গোটা অৱস্থাত আছেনে জুলীয়া অৱস্থাত আছে আৰু যদি জুলীয়া অৱস্থাত আছে কিমান জুলীয়া ইয়াৰ ঘনত্বটো কিমান এই সম্পৰ্কেও আমি জানিব পাৰোঁ তাৰপিছত আছে পৃথিৱীৰ চুম্বকীয় ক্ষেত্ৰ পৃথিৱীৰ এটা চুম্বকীয় ক্ষেত্ৰ আছে সেইকাৰণে প্ৰাকৃতিক যিবোৰ চুম্বক আমি যদি থৈ দিওঁ তেতিয়াহ'লে ই উত্তৰমুৱা হৈ থাকে উত্তৰ দিশলৈকে মূৰ কৰি থাকে যাক আমি আৰ্থছ মেগনেট বুলি কওঁ উল্কাপিণ্ড কিছুমান আছে পৃথিৱীৰ সূৰ্যৰ পৰা ভাঙি অহা কিছুমান অংশ এইসমূহৰ পৰাই যিহেতু গ্ৰহৰ সৃষ্টি হৈছে গতিকে এই মেটিয়ৰ্ছ বা উল্কাপিণ্ডসমূহৰ জৰিয়তেও আমি পৃথিৱীৰ অন্তৰ্ভাগৰ বিষয়ে কিছু কথা জানিব পাৰোঁ এনেধৰণৰ আৰু কিছু পৰোক্ষ উপাদান আছে এইকেইটা প্ৰধান এতিয়া আমি পৃথিৱীৰ অন্তৰ্ভাগৰ প্ৰথম যিটো স্তৰ বা প্ৰথম যিটো ভাগ সেই ভাগটোৰ বিষয়ে জানো আহা যাক আমি খোলা বা ভূতক বুলি কওঁ ইংৰাজীত ক্ৰাষ্ট বুলি কোৱা হয় এতিয়া পৃথিৱীখনৰ পৰা এইটো এটা কেকৰ দৰে অংশ যদি আমি কাটি আনো বা এনেকৈ ধুনীয়াকৈ কাটি আনো তোমালোকে ধৰিব পাৰিছানে মানে পৃথিৱীখন এনেকৈ যদি কৰা যায় এনেকৈ ঘূৰণীয়া হৈ আছিলে তাৰ পৰা এটা অংশ কাটি অনা হৈছে তেতিয়াহ'লে এই কাটি অনা অংশটোত এই ওপৰৰ এইখিনি পাহাৰ পৰ্বত আছে এইখিনি সেইকাৰণে ওখ হৈ আছে তাৰপিছত লাহে লাহে তললৈ গৈছে আৰু ৰংবিলাক ভাগ কৰি ইয়াৰ বিভিন্ন ধৰণৰ স্তৰবিলাক দেখুওৱা গৈছে এতিয়া খোলা বা ভূতক বুলি ক'লে এই ওপৰৰ অকণমান অফ ব্লেক কালাৰৰ যিখিনি অংশ আছে বা অলপ কলা অংশৰ যিখিনি আছে এই অংশখিনিক আমি খোলা বা ভূতক বুলি কওঁ পৃথিৱীৰ আটাইতকৈ বাহিৰৰ অংশ মানে যিখিনি ওপৰতে আছে এই ভূতকটো পৃথিৱীৰ উপৰিভাগৰ পৰা কিমান দূৰলৈকে গ'লে আমি ভূতক পাম গড়ে 35 কিলোমিটাৰ মানে কিছুমান অংশত বেছি পাম যেনে পাহাৰৰ ওখ অংশৰ পৰা যদি আমি তললৈকে ভূতকটো হিচাপ কৰোঁ তেতিয়াহ'লে বেছি পাম আৰু যদি সাগৰৰ অংশৰ পৰা ভূতকটো হিচাপ কৰোঁ তেতিয়াহ'লে কম পাম কাৰণ সাগৰখিনি এনেও দ হৈ থাকে নিশ্চয় তোমালোকে বুজিব পাৰিছা সেইকাৰণে মহাসাগৰত ইয়াৰ ডাঠটো হৈছে 5 কিলোমিটাৰ মানহে আৰু মহাদেশসমূহত গড়ে 35 কিলোমিটাৰ গড় ঘনত্ব এই ভূতকটোত যিবোৰ উপাদান আছে এই উপাদানসমূহৰ গড় ঘনত্ব হৈছে 2.7 গ্ৰাম পাৰ ঘন চেণ্টিমিটাৰ মূল উপাদান এই ভূতকটোত কি কি উপাদান আছে জানানে চিলিকন আৰু এলুমিনিয়াম বেছিকৈ আছে Si+Al এইকেইটা হৈছে সাংকেতিক চিহ্ন চিলিকনৰ সাংকেতিক চিহ্ন Si আৰু এলুমিনিয়ামৰ Al আৰু এই দুয়োটা লগ লাগি SiAl আৰু যাক আমি চমুকৈ চিয়াল স্তৰ বুলিও কওঁ এতিয়া এই ছবিখন অকণমান তোমালোকক বুজাই দিওঁ চোৱা এই ওপৰৰ স্তৰটোৰ নাম হৈছে ভূতক তাৰপিছত তাৰ মাজৰ স্তৰটো আমি যিটো অলপ পিছতে আলোচনা কৰিম সেই স্তৰটো হৈছে মেণ্টল স্তৰ আৰু একেবাৰে তলৰ স্তৰটো হৈছে কোৰ বা কেন্দ্ৰমণ্ডল এতিয়া এই ভূতক বা ওপৰৰ খোলা স্তৰটো আৰু এই মেণ্টল স্তৰৰ ওপৰৰ অংশখিনি যিখিনি কঠিন অৱস্থাত থাকে আৰু তলৰখিনিহে কিছু পৰিমাণে গোটা অৱস্থাত থাকে ক্ৰাষ্ট এণ্ড আপাৰ মষ্ট ছলিড মেণ্টল এই দুয়োটা স্তৰ লগ লাগি যাক লিথোস্ফিয়াৰ বুলি কয় এইবোৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট মই সেইকাৰণে তোমালোকক এনেধৰণে বুজাই কৈছোঁ তাৰপিছত এই যিটো আমি লিথোস্ফিয়াৰ পালোঁ মানে ভূতক আৰু মেণ্টলৰ ঠিক ওপৰৰ অংশখিনি এইখিনিক লিথোস্ফিয়াৰ বুলি কয় তাৰপিছত আৰু এডাল ৰেখা পায় যাক মহৰেখা বুলি কয় এই ৰেখাডাল হৈছে যে আমাৰ যিটো ভূতক
ভূতক আৰু মেণ্টল এই দুয়োটা স্তৰ ভাগ কৰিছে এডাল মহো নামৰ ৰেখাই ভাগ কৰিছে। মহো এম অ' এইচ অ' বুলি যে লিখা আছে এই মহো নামৰ ৰেখাডালে ভূতক আৰু মেণ্টল স্তৰটোক ভাগ কৰিছে। এতিয়া তোমালোকে মেণ্টল স্তৰ সম্পৰ্কে চোৱা। মেণ্টল মানে হৈছে দ্বিতীয়টো স্তৰ, মানে ভূতক শেষ কৰি, মানে গড়ে যি 35 কিলোমিটাৰ পাইছিলোঁ এই অংশ শেষ কৰি যদি আমি মাটিৰ তললৈকে গৈ থাকোঁ তেতিয়া আমি মেণ্টল স্তৰ পাম। আৰু মেণ্টল স্তৰটো মই বেলেগ এটা ছবিৰে দেখাইছোঁ। ইয়াত মেণ্টল স্তৰটো এই কমলা ৰঙৰ যিখিনি অংশ আছে এইসমূহ অংশ বুলি তোমালোকে ধৰিব পাৰা। আৰু কিছুমান কিতাপত আপাৰ মেণ্টল, লৱাৰ মেণ্টল বা এনেধৰণে কিছুমান ভাগ কৰা হয়, উচ্চ মেণ্টল, নিম্ন মেণ্টল, এনেধৰণে মেণ্টলক আকৌ ভাগ কৰা হৈছে। এইটো হৈছে মধ্যম স্তৰ, এইটো কথা মনত ৰাখিবা। আৰু ইয়াৰ উষ্ণতা হৈছে 500 ডিগ্ৰী চেলচিয়াছৰ পৰা 4000 ডিগ্ৰী চেলচিয়াছ। মেণ্টল স্তৰৰ গড় ঘনত্ব হৈছে 3.0 গ্ৰাম পাৰ ঘন চেণ্টিমিটাৰ। এতিয়া তোমালোকে দেখিছা যে যিমানে তললৈকে গৈ আছে ইয়াৰ ঘনত্বটো বাঢ়ি বাঢ়ি গৈ আছে। খোলা আৰু মেণ্টল স্তৰ পৃথক কৰিছে মহো ৰেখাই, মই অলপ আগতে কৈছিলোঁৱেই। আৰু এই মেণ্টল স্তৰত থকা মূল উপাদানসমূহ হৈছে চিলিকন আৰু মেগনেচিয়াম। চিলিকনৰ এছ আই, মেগনেচিয়ামৰ এম এ আৰু দুয়োটা লগ লাগি হৈছে এছ আই এম এ সীমা স্তৰ। ইয়াৰ পাছৰ স্তৰটো বা একেবাৰে আমাৰ ভিতৰৰ মণ্ডলটো হৈছে কেন্দ্ৰ মণ্ডল, কোৰ। এই ছবিটোত তোমালোকে একেবাৰে ৰঙা অংশটো বুলি ধৰিব পাৰা, কোৰ। এইটো হৈছে একেবাৰে ভিতৰৰ মণ্ডল। ইয়াৰ গড় উষ্ণতা 6000 ডিগ্ৰী চেলচিয়াছ, মানে এই অংশটোৱেই হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ গৰম অংশ, 6000 ডিগ্ৰী চেলচিয়াছ। তোমালোকে নিশ্চয় ধাৰণা লাভ কৰিব পাৰিছা যে 6000 ডিগ্ৰী চেলচিয়াছত সকলোবিলাক উপাদানেই ইয়াত জুলীয়া অৱস্থাতেই থাকিব। গড় ঘনত্ব হৈছে 13.0 গ্ৰাম পাৰ ঘন চেণ্টিমিটাৰ। আৰু মূল উপাদান এই কেন্দ্ৰমণ্ডলত থকা মূল উপাদানসমূহ হৈছে নিকেল আৰু লু। নিকেলৰ এন আই আৰু লুৰ ফেৰাম এফ ই, এন আই এফ ই নিফে স্তৰ বুলিও কোৱা হয়। এতিয়া আৰু এটা কথা তোমালোকে নিশ্চয় মন কৰিছা যে ওপৰৰ খোলা বা ভূতকৰ পৰা যিমানেই কেন্দ্ৰলৈকে গৈ থকা হৈছে সিমানেই উপাদানসমূহৰ ওজনটো বাঢ়ি গৈছে, মানে ওজন থকা উপাদানসমূহ বাঢ়ি বাঢ়ি গৈ আছে কেন্দ্ৰমণ্ডললৈকে। এইখিনিয়ে হৈছে পৃথিৱীৰ অন্তৰ্ভাগ সম্পৰ্কে তোমালোকে জানিবলগীয়া কথা। আৰু এই পৃথিৱীৰ অন্তৰ্ভাগ সম্পৰ্কে তোমালোকৰ একেবাৰে সৰু শ্ৰেণীৰ পৰা ওপৰৰ মহললৈকে সকলো শ্ৰেণীতে পোৱা যায়। এই ছবিটো তোমালোকক ৰাখিছোঁ মই অসমীয়া মাধ্যমৰ এখন কিতাপৰ পৰা, খুব সম্ভৱ ক্লাছ 7ৰ কিতাপ। পৃথিৱীৰ অভ্যন্তৰ ভাগৰ স্তৰসমূহ এনেধৰণে দিয়া আছে। যিহেতু মই মেণ্টল স্তৰৰ কথা কৈ আছোঁ ইয়াতে অসমীয়াত অন্য ধৰণেও দিয়া আছে যাতে পিছলৈ খেলি মেলি নহয়, সেইকাৰণে মই এইখিনি দেখুৱাইছোঁ। ভূতক বা খোলা, তাৰপিছত ঊৰ্ধ গুৰুমণ্ডল, মেণ্টলটো মানে গুৰুমণ্ডল বুলি কোৱা হৈছে, ঊৰ্ধ আপাৰ মেণ্টল, নিম্ন গুৰুমণ্ডল মানে লৱাৰ মেণ্টল, বৰ্হি কেন্দ্ৰমণ্ডল আপাৰ কোৰ আৰু ইনাৰ কোৰ অন্ত কেন্দ্ৰমণ্ডল। আৰু এইসমূহৰ এইফালে গভীৰতাটো দিয়া হৈছে, মানে ওপৰৰ পৰা 30 বা মই যিটো 35 কৈছিলোঁ সেইখিনিলৈকে খোলা আছে, তাৰপিছত 2900লৈকে কি পোৱা গৈছে মেণ্টল পোৱা গৈছে, আৰু কোৰ একেবাৰে শেষৰ অংশলৈকে 6378, যিটো পৃথিৱীৰ আমি ব্যাসাৰ্ধ বুলি কওঁ, মানে পৃথিৱীখনৰ যিটো আধা অংশলৈকে যদি আমি চাওঁ তেতিয়াহ'লে 6378 এইখিনিলৈকে এনেকৈ পোৱা গৈছে। এইখিনি কিতাপ অনুযায়ী কেতিয়াবা এক দুই ইফাল সিফাল হয়, কোনো কথা নাই। আমি প্ৰায় বা আনুমানিক এটা হিচাপ লাভ কৰি থ'ব লাগে যাতে পৰীক্ষাত আমি উত্তৰটো ভালকৈ কৰিব পাৰোঁ। এতিয়া বিভিন্ন পৰীক্ষাসমূহত MCQ কুৱেশ্যনছ আহে, এই প্ৰশ্নটো ৰাখিছোঁ, মহৰ বিচ্ছিন্নতাই পৃথক কৰা পৃথিৱীৰ অভ্যন্তৰৰ স্তৰ দুটাৰ নাম কি কি? উত্তৰত দিয়া আছে চিয়াল আৰু সীমা, খ অন্তৰ্গৰ্ভ আৰু বহিৰ্গৰ্ভ, গ মেণ্টল আৰু ভূতক, আৰু ঘ চিয়াল আৰু ভূতক। এই ভূতকত দীঘৌকাৰ হ'ব দেই এইটো। এতিয়া এই প্ৰশ্নটো আহিছে এই বৰ্ষৰ মানে 2024 চনত যি HS ফাৰ্ষ্ট ইয়েৰ একাদশ শ্ৰেণী পৰীক্ষা হৈ গ'ল ভূগোলৰ, তাত এই প্ৰশ্নটো আহিছিলে। আৰু ইয়াৰ উত্তৰটো হৈছে মেণ্টল আৰু ভূতক। মেণ্টল আৰু ভূতকক কি কৰিছে যে মহৰ বিচ্ছিন্নতাই বা মহৰ ৰেখাই পৃথক কৰিছে। আশা কৰিছোঁ তোমালোকে পৃথিৱীৰ অন্তৰ্ভাগ সম্পৰ্কে ভালকৈ কিছু কথা জানিব পাৰিলা। এই গোটেই ভিডিঅ'টোৰ যিটো PDF মই আমাৰ টেলিগ্ৰাম চেনেল DDEarth তাত আপলোড কৰিম। তোমালোকে টেলিগ্ৰামত জইন হৈ ল'লে ইয়াৰ PDFসমূহ লাভ কৰি থাকিবা।